নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া হৈছে আবেলিৰ প্ৰায় 5 বজাৰ পৰিৱেশ। যিহেতু আমাৰ ঘৰত আজি সৰুকৈ এটা এনিভাৰ্চাৰী উদযাপন কৰা হৈছে, তাৰে অকণমান দৃশ্যাংশ আপোনালোকক প্ৰথমতেই দেখুৱাই দিলোঁ, কাৰণ পাছলৈ অকণমান অসুবিধা হ'ব পাৰে। আৰু মই আবেলি প্ৰায় 3 বজাত বিচাৰলৈ গৈছিলোঁ। মই ভিডিঅ'টো মিউট কৰি দিছোঁ এইটো কাৰণে, কাৰণ গাড়ীত সৰুকৈ এটা মিউজিক লাগি আছিলে, কপিৰাইটৰ কাৰণে মই মিউট কৰি দিব লগা হ'ল। আৰু যিহেতু আমাৰ লগত আৰু এজন মানুহো গৈছে, সেইবাবে বৰ বেছিকৈ ভিডিঅ' বনোৱাই নহ'লে। আৰু এয়া হৈছে গোলাঘাটৰ বিশাল মেগামাৰ্ট। সকলোৱে হয়তো জানে, যিসকল গোলাঘাটত বাস কৰে তেওঁলোকক আৰু নতুনকৈ চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই। আৰু যিসকল বেলেগৰ হয় তেওঁলোককহে দেখাইছোঁ। আৰু এয়া চেল চলি আছে অকল গোলাঘাট বুলিয়েই নহয়, প্ৰত্যেকখন বিশাল মেগামাৰ্টতে চেল চলি আছে যিহেতু, আৰু ডিস্কাউণ্টো আছে। সেইবাবে এই চাৰ্টখন মই আপোনালোকক দেখাই দিলোঁ, চাই ল'ব আৰু কি লওঁ কি নলওঁ দেখাই আছোঁ। এয়া আমি ওপৰলৈ প্ৰৱেশ কৰি আহিলোঁ। যিহেতু কেমেৰাটো ল'বলৈ অকণমান অসুবিধা হৈছে আৰু কথা কওঁতেও দুই এটা ভইচ আহি গৈছে, সেইবাবে মই এনেকৈ অকণমান ৰখাই থ'বলৈ চেষ্টা কৰিলোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ধুনীয়াকৈ এটা মন্তব্য কৰিব নাপাহৰিব যে কেনেকুৱা লাগিলে। আৰু এতিয়া মই গৈ আছোঁ ওপৰলৈ, যিহেতু আমাৰ ল'বলগীয়া বস্তুখিনি ওপৰতহে আছে। আৰু মিষ্টাৰত দুই এটা বস্তু ল'লোঁ, লগতে মোলৈও দুই এপদ লোৱা হ'ল, বস্তুখিনি লোৱা হৈ গৈছে। আৰু এয়া মিষ্টাৰে পে'মেণ্ট কৰি আছে, মই তাৰে অকণমান দিছোঁ আপোনালোকলৈ লৈ থ'লোঁ, যিহেতু মই এতিয়া অকণমান সময় ৰেষ্ট লৈছোঁ, কাৰণ গমেই পায় অকণমান ভাগৰ যেন অনুভৱ হৈছে। সেইবাবে এয়াই বিশালৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ, কিন্তু ইয়াতে যিহেতু বৰ বেছি সময় হোৱা নাই অহা, সেইকাৰণে অকণমান খেলিমেলি লগা নিচিনাও লাগিছে। হেল্ল' এভৰিওৱান, মই টাউনৰ পৰা আহি পেলাই ডাইৰেক্ট ঘৰ পালোহি। আৰু আজি যিহেতু আমাৰ ঘৰত সৰুকৈ এটা এনিভাৰ্চাৰী পালন কৰিছে, সেই অনুসৰি মাইনা আৰু মা মানুহে দুইজনীয়ে কেকৰ ব্যৱস্থা কৰি আছে। মাইনা ইমান মিছা কথা কৰিলে হয় নাই, টাউন গৈছে আৰু এইফালে বেলুন ডেকৰেশ্যন কৰি আছে দুজনীয়ে মিলি পেলাই। আমি আহি পাওঁ মানে এইখিনি কৰা হৈ গৈছে, এতিয়া চাই থাকিব ভিডিঅ'টো। এইফালে টিকলি, হাই মোকে দিয়া, হাই কৈ দিয়া, হাই এইটো পল, হাই কৈ দিয়া, হাই আৰু এইফালে বনোৱা কৰা কাম কৰি আছে, দেখাই আছো মই। আহি গৈছো, আহি গৈছো, আহি গৈছো। এইফালে বনাই আছে দুজনী বৌয়ে, বৌ আৰু এইফালে খুৰী, আজি দুজনে বনাইছিল আমি এজন, আৰু এইফালে দৃষ্টি খুৰীয়ে কইনাৰ মাক বাচন ধুই আছে। কি কি বনাই আছে? হাঁহে পচলাই, আৰু এইফালে কি বনাইছে খুৰী? এইফালে হাঁহ আৰু আলু, হাঁহ আৰু আলু, শুকান ভাজি, আৰু কি কি বনিছে? দাইল, দাইল, কচু, ঔটেঙা আৰু চালাড, আচাৰ, তাৰপিছত আৰু আমাৰ ওপৰত বনি আছে পাপৰ, পাপৰ ইত্যাদি। এতিয়াহে মই ৰংটো ভালকৈ দিম, হৈছে নাই ৰং, হৈছে নাই মোৰ এইফালে বিলাহী কাটি থৈছে, ইয়াতে বিলাহীখিনি দিব আৰু এয়া চব্জি। মোৰ আলুখিনি দিয়া, এইফালে দৰ্শক কওক কিবা এটা। মই এতিয়া একো নকওঁতে মই কামত গুচি আছোঁ। আজি কি হয়, কি হোৱাত আছে আপুনি? আজি মই বেলুন বিভাগত, বেলুন কেক বিভাগত মাইনা।
ঠিক আছে ঠিক আছে এফালে ডক কয়নার মাক লড়া কয়নার মাক কয়টা কি বাদা কি কম বা খানা খামার ফুটি লাগি আছে ঠিক আছে ইয়া আর ইয়া দেখিছে হিনা কোন আগৰ ভিডিওত আপুনিও কয়টা কি বাদা আকো আজি ও মেজ দেখাবলা আছে বহি আছো ঠিক আছে ঠিক আছে কই মেলি খোৱাতহে মজা ন আৰু এতিয়া প্ৰায় কাম হৈছে মানে বনোৱা কৰা হৈ গৈছে এতিয়া কেকটো কাটিলে হৈ গ'ল এইফালে ডৰা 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 জি ডৰা কিবা এটা কৈ দিয়ক মোৰ মানুহজনী একো নকয় পায় এয়া এয়া চাই একো নকয় তেওঁ কিবা ব্যস্ত কৈ দিয়ক কিবা এটা আপুনি অ' আজি এনিভাৰ্চাৰী পাতিছে ন এনেকৈ বোলে চাই থাকিলে হ'ব পাপা মা আজি পাপা মা বিয়া হব পাপা দৰা হব মা মা বিয়া হব পাপা কি হব পাপা কি হব বাপা দৰা মা মা কি হ'ব মা বিয়া হ'ব অঁ মা এইফালে আমাৰ অৱশেষত ঘূৰি আহি পাইছে কৈ দিয়ক সাজু হৈছে বাৰু হেপ্পী এনিভাৰ্চাৰী হাই দিলে হ'বনে কইনা অঁ কইনা আপোনাক চবে এনিভাৰ্চাৰী উইচ কৰিছে অ মই শুই চাওঁ এইফালে এইদৰে হাঁহি ফূৰ্তিৰ মাজেৰে তেওঁলোক দুয়োকে আমি বিবাহ বাৰ্ষিকীৰ শুভেচ্ছা জনালোঁ আৰু যাতে তেওঁলোকৰ জীৱনটো বেছি সুখময় হওক এইদৰে তেওঁলোকে আজি 5 বছৰ অতিক্ৰম কৰিলে এগৰাকী কণমানিৰ সৈতে সঁচাকৈ বিবাহৰ বান্ধোনটো এক পবিত্ৰ বান্ধোন ইয়াক একোহেও ছিঙিব নোৱাৰে অকল 5 বছৰ বুলিয়েই নহয় তেওঁলোক যাতে যুগ যুগ ধৰি পেলাই এনেকৈ হাঁহি ফূৰ্তিৰ মাজেৰে পাৰ হওক সংসাৰত হাঁহি কান্দোন কাজিয়া সকলোখিনি থাকে তাৰ মাজেৰে দিনবিলাক পাৰ কৰি যোৱাটোহে আচল কথা আজি মোৰ কেমেৰামেন আছিলে মোৰ মিষ্টাৰ তেওঁ যিহেতু ইটো সিটো কথা কৈ আছিলে আৰু মোৰ বহুত বেছি হাঁহিও উঠি আছিলে সেইকাৰণে মই আপোনালোকক সেইখিনি দেখাবলৈ নোৱাৰিলোঁ মানে শুনাব নোৱাৰিলোঁ সেইকাৰণে মিউট কৰি দিব লগা হ'ল যিহেতু সন্ধিয়াৰ পৰিৱেশখন বৰ সুন্দৰ আৰু সকলোৱে ইটো সিটো কৰিব আছিল জানেই নহয় এনেকুৱা সমূহীয়া পৰিৱেশত কিমান হুলস্থুল হয় আৰু সেইখিনিও আপোনালোকে শুনি পেলাই অকণমান অশান্তি পাব বুলি পেলাইহে মই এইখিনি মিউট কৰি থ'লোঁ এয়া মিষ্টাৰ ইজনে ইজনক কেক খুৱাই দিছে ইমানখিনিয়ে আৰু জানেই ন যেতিয়া ক'ৰবাত যোৱা হয় সকলোৱে মিলি যদি এখন ফটো ল'ব পাৰোঁ নিশ্চয় ভাল লাগে এইদৰে আমিও সকলোৱে কৰা ধৰণে এখন গ্ৰুপ ফটো ল'লোঁ ভাল লাগিলে সঁচাকৈ এইবোৰ মেমৰি এটা এটা সঁচাকৈ ভাল লাগিলে আজি সন্ধিয়াৰ পৰিৱেশটো
Hello everyone, aku ahilu aku apunalakor usarole kotha akon pati bole aru etia amar cake kata porbo khe hoy goise tar pasote etia mangkho banaise mangkhor smell tu yaleke ahi goise bhal bhal lagi goise ge aru etia 7:30 ta bajise an bajanae jehetu amar abonua kor sokolokhini kam he hoy goliti moide laheke khuwa ba byabostha kori maru kintu jehetu dui ejon guest ahi bole ase he babe okol ma rokhi rakha hoise teolokor karano আৰু লগতে আছে আমাৰ ইয়া খুড়া খুড়াই ভাবিছে কি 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 কৰিছে ভাবিছে আপুনি কি কৰিছে বুলি ভাবিছে অ কেতিয়া খাবলে হ'ব হেটোৱে চিন্তা কৰি বহি আছে ঠিক আছে তেতিয়া হলে দেখাই থাকিম আৰু কিনো কম এতিয়া বেছি কবলগা একোৱে নাই আজি হেতু সকলোখিনি কৰি শেষে হ'ল কাৰণ কবলগা একো নাই যিহেতু তেতিয়াহ'লে ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ খাইবই লৈ পেলাই আৰু আজিলৈ ভিডিঅ'টো মানে সামৰি মাৰিম ইয়াৰ লগতে আৰু অকণমান ক্লিপ আপোনালোকলৈ ৰখাই থ'ম সেইখিনি চাই ল'ব ঠিক আছে তেতিয়াহ'লে তামোল এখনো হাততে মই লৈ লৈছোঁ যিহেতু মাংস চাংস খোৱাৰ পাছত অকণমান তামোল লাগে কি মই তামোল এখন লৈ লৈছোঁ একেবাৰে আৰু এতিয়া ওপৰলৈ আহিছোঁ যিটো খানা পিনা ইয়াতে আৰম্ভ কৰি আছে সকলোখিনি আহিলেই মাত্ৰ মইহে আহিবলৈ বাকী আছিল কি হ'ল তুমি দাদা খাই কেনেকুৱা লাগিছে নিজৰ খানা নিজে ভাল লাগিছে বুলি ক'বলৈ আহিছে হা এয়া উত্তম বৰা উত্তমে কিবা এটা কৈ দিয়া খানাটো খাই ভালেই লাগিছে এ বাবু এইফালে এইফালে দাদা ভাল লাগিছেনে কোৱা কিবা এটা মায়ে বনাইছে দৰাক দিয়ক আকৌ এইফালে পাহেবা অ পাহেবা দৰাক দিয়ক দৰাক কিবা লাগে নেকি কিবা লাগিব দৰা এ খুলি লাভ নাই